টুইন পাওয়ার হল না নাই আমিও প্রশ্ন এটা আনিছো ব্রহ্মপুত্র খানিম বলে কইছিলে খানিলেন নাই ব্রহ্মপুত্র কাকত যত গড়াখনিয়া আছে এবার আজি সকলো আমার এবার তেওঁটো গড়াখনিয়া রুট করা কথা আছে দুই ফালে এক্সপ্রেস হাইওয়ে বিচারি এটা রাইজে গোটে বিচারি পড়ে গাড়ি এক্সপ্রেস হাইওয়ে চলাবর কারণে সকলে রাস্তা বিচারি বিচারি পোৱা নাই আমার মেইন কথাটো হল কমন মানুষের ওসরে যাম মানুষের ওসরে যাম মনের কথা কম কি প্রয়োজন আছে কি করার প্রয়োজন আছে কি নকরিলে বা আমার সপোন কি মোক দায়িত্ব দিলে মই কি করব খুঁজো যব কাম আজিলেক নহল এটা সন্মানীয় লোকসভা সমষ্টিত প্রয়োজনীয় যব কাম এই কামব করা হওয়া নাই কার দুর্বলতা আমার জনপ্রতিনিধি বা যগী প্রার্থী কিছে তেওঁ জাতীয় জীবন কি অন্যায় করল কোনব কাম নকরিলে কিবা করেছে নাকি আমি এখানে আজি প্রত্যাহ্বান জানাইছো কি কাম করলে জাতীয় বিষয় ছয় জনগোষ্ঠী জনজাতিকরণ হল নাকি অসম চুক্তি ছয় নম্বর দফা কার্যকরী হল নাকি বান গড়াখনিয়া সমস্যা রাষ্ট্রীয় সমস্যা হিসাবে ঘোষণা হল নাকি আমাক বানমুক্ত অসম কইছিলে নহয় প্রদূষণমুক্ত অসম বলি কোৱাৰ পাছত এতিয়া গুৱাহাটী ভারতবর্ষের ভিতরে আটাইতকৈ বেছি মানে দ্বিতীয় প্রদূষিত শহর তেওঁহেতো মুখ্যমন্ত্রী আছে আমার টুইন টাওয়ার হল না নাই আমি প্রশ্ন এটা আনিছো ব্রহ্মপুত্র খানিম বলে কইছিলে খানিলেন নাই ব্রহ্মপুত্র কাকত যত গড়াখনিয়া আছে এবার আজি সকলো আমার এবার তেওঁটো গড়াখনিয়া রুট করার কথা আছে দুই ফালে এক্সপ্রেস হাইওয়ে বিচারি এটা রাইজে গোটে বিচারি পড়ে গাড়ি এক্সপ্রেস হাইওয়ে চলাবর কারণে সকলে রাস্তা বিচারি বিচারি পোৱা নাই তেওঁ বনাম বলে কোৱা আৰু এক্সপ্রেস হাইওয়ে পাঁচগৰাকীকে মানুহক গুলিয়াই হত্যা করলে এইবোৰ দায়িত্ব লব নোৱাৰিলে শহীদ বলেও ঘোষণা নকৰিলে সেইকাৰণে মই কৈছোঁ যে যিগৰাকী প্ৰাৰ্থী আছে তেওঁ এটা কথাই কৈ আছে কেৱল মাত্ৰ এতিয়া কি লৈ যাব মানুহ যাবলৈ একো হাতত নাই দুর্নীতিমুক্ত অসমৰ কথা ক'ব নোৱাৰে চাকৰি বাকৰি দুর্নীতি বন বিভাগৰ দুর্নীতি জনসংযোগৰ নিযুক্তিত দুর্নীতি এছ আই কেলেংকাৰী কি ক'ব কিমান যিমানবোৰ কথা কৈছে মানে আত্মনিৰ্ভৰশীল অসম দেশৰ ভিতৰত প্ৰথম পাঁচ নম্বৰ স্থানত অসম এতিয়া শেষৰ পাঁচ নম্বৰত অসম আত্মনিৰ্ভৰশীলতা যদি কওঁ ক'ত আত্মনিৰ্ভৰশীল না চাউলত আত্মনিৰ্ভৰশীল না মাছত আত্মনিৰ্ভৰশীল না মাংসত আত্মনিৰ্ভৰশীল নে কণীত আত্মনিৰ্ভৰশীল নে গাখীৰত আত্মনিৰ্ভৰশীল ক'ত আত্মনিৰ্ভৰশীল এখনেই অসম নেকি তেওঁ কৈ থকা আত্মনিৰ্ভৰশীল অসম 98% কৃষিভূমিত জলসিঞ্চনৰ ব্যৱস্থা নাই মানুহে গাঁৱে গাঁৱে প্ৰাপ্য ধানৰ এক কুইণ্টেল ধানৰ দাম নেপায় 2240 টকা মধ্যভোগীৰ যিটো হাতুৰা তাৰ মাজত আজি এই আহি থাকিব লগা বহাগ বিহুৰ ওচৰে পাজৰে ৰাইজে বিক্ৰী কৰিব তাত ধান আটাইতকৈ বেছি ধানৰ দাম এক কুইণ্টেলত যদি পায় 1300 টকা পায় 1500 টকা পায় এয়া হ'ল অৱস্থা এইবোৰ কথা আমি সেইবোৰত ডিবেট বিচাৰিছোঁ আমি ক'ব খুজিছোঁ যে আমি ৰাইজে যদি আমাক দায়িত্ব দিয়ে এই বিষয়সমূহ আমি শক্তিশালী ৰূপত আগবঢ়াই লৈ যাম বহু বিষয় ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত ক'ব লগা আছে সংসদৰ ভিতৰত কৈ থকা বহু মৌলিক সমস্যা ধৰক লোকসভাৰ মজিয়াত ক'ব পৰা বিষয় নহয় এইটো ৰাজ্য চৰকাৰৰ অধীনৰ বিষয় বা সেইবোৰ বিষয়েও আমি সাংসদৰ দায়িত্ব পালে মানুহৰ মাজত সজাগতা সচেতনতা সৃষ্টি কৰিবৰ কাৰণে জনগণৰ কণ্ঠ হ'বৰ কাৰণে মোৰ যিটো দায়িত্ব এই দায়িত্ব থাকিব আৰু এটা কথা তেওঁলোকৰ যিটো হিতাধিকাৰী যিসকল আঁচনি হিতাধিকাৰীসকলকো ক'ব খুজিছোঁ যে আপোনালোকে এগৰাকী সাংসদক যদি পঠিয়ায় আপোনালোকৰ কথা নকয় মই গ'লে অন্ততঃ এই যে ইমান হিতাধিকাৰীসকলক ইমান কম পইচা দি তুচ্ছ তাচ্ছিল্য কৰিছে তাৰ বিৰুদ্ধে মাত মাতিম 1200 টকা 1250 টকা 1200 টকাত আমাৰ যি সন্মানীয় ৰান্ধনীসকলক অন্যায় কৰা নাই জানো অপমান কৰিছে 6000 টকা অৰুণোদয়সকলৰ যিসকল আছে আমাৰ অংগনবাদী কৰ্মী 6000 টকা দিয়ে আন্দোলন কৰি আছে তেওঁলোকক ক'ব খুজিছোঁ যে আপোনালোকৰ যিটো অন্যায় কৰিছে আপোনালোকে পাব লগা প্ৰাপ্য অধিকাৰ অংগনবাদী কৰ্মকৰ্তাই হওক ৰান্ধনীয়ে হওক আমাৰ যিসকল অ' পি এছ বিচৰা যিসকল সংগ্ৰামী কৰ্মচাৰী হওক আমাৰ যিসকল শিক্ষক হওক ভেঞ্চাৰ স্কুলৰ যিসকল শিক্ষক হওক তেওঁলোকৰ একো কথা তেওঁলোকে গুৰুত্ব নিদিয়ে মই অন্ততঃ কম প্ৰচাৰ নোহোৱাকৈ আমাৰ লগত এই 7 লাখ ভোট আছে গতিকে আৰু কিয় তেওঁলোকে ইমান চিন্তা লয় মোক লৈ বিজেপিয়ে কিয় চিন্তা কৰে মোৰ লগত মোক ক্লাবৰ সভাপতিক লৈ চিন্তা কৰোঁতে তেওঁলোকৰ আগৰ যিগৰাকী এম পি পলাই পট্টং দিব লগা হোৱা নাই নেকি ক্লাবৰ সভাপতিৰ লগত ইমান কিয় ভয় কৰে তেওঁলোকে আগৰ সংসদগৰাকী ৰামেশ্বৰ তেলিগিয়াৰ পৰা আঁতৰাই দিব লগা কিয় হ'ল মই সুধিছোঁ জিকিবাদীয়ে কৈছে তেওঁলোকক সুধিব আপোনালোকে ৰোহিণ গগৈ প্ৰশ্ন যে ক্লাবৰ সভাপতিৰ ভয়ত আপোনালোকে কিয় আপোনালোকৰ এম পি আগৰ এম পিগৰাকীক ইয়াৰ পৰা বিদায় দিব লগা হ'ল ইয়াৰ পৰা পলাব লগা কিয় হ'ল দুবছৰ থাকোঁতে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক কিয় আনিব লগা হ'ল কেন্দ্ৰীয় মন্ত্ৰীগৰাকীতো নিজেই এটা ইছ্যু গোটেই জাতিটোক পৰা গোটেই অন্যায়বোৰ তেওঁ গোটেইবোৰ তেওঁ মূল কাণ্ডাৰী তেওঁ এতিয়া জাতীয় খলনায়ক সকলোৱে জানে নায়ক হৈ থাকিব পৰা নাই জাতীয় নায়ক হৈ থাকিব পৰা নাই কাৰণ যিদিনাখনে কাঁহ জাপি দিলে যিদিনাখনে পাঁচগৰাকীক মানুহক মাৰিলে তাৰপিছত আৰু মই আৰু তাৰপিছত ৰাইজক মই আৰু বেলেগকৈ একো ক'ব লগা কথা নাই
সেই সময়ত পাঁচ গৰাকী শহীদৰ যিটো ত্যাগ তেওঁলোকৰ ৰক্ত অসমৰ মাতৃভূমিত যেতিয়া পৰহ পালে তাৰ পিছত অসমৰ সংগ্ৰামী জনগণে সিদ্ধান্ত নিজে ল'ব সেই গৰাকী প্ৰাৰ্থীক তেওঁলোকে সমৰ্থন কৰিবনে নকৰিব মই একো নকওঁ।